গুচি যাবিগৈ বুলি তোৰ মৃত্যু বৰ অসহনীয় জন্ম হ'লে এদিন সকলোৰে মৃত্যু আছেই কিন্তু তোৰ মৃত্যু অলপ বেলেগ তোৰ দৰে উদাত্ত কণ্ঠৰে জানুৰী মাতি ভেটিৰ গান গোৱা শিল্পীজন জন্ম হ'ব বা ওলাব বুলি আশা কৰাটো অসম্ভৱ ভাই অসমৰ ৰাইজে তোৰ পৰা বহুত গানৰ মাজেৰে পাব লগা থাকি গ'ল একোজন বিবেকবান মানুহেও কিজানি নোৱাৰিব তোৰ যি গানৰ সুৰ আৰু কথা তোক যেন মৃত্যুৰ দুৱাৰ দলিৰ পৰা আঁতৰি লৈ আহিম যেন লাগিছিল কিন্তু তোক যে মৃত্যুৱে হাত বাউলি দি মাতি লৈ গ'ল ভাই নিয়তিৰ কি নিষ্ঠুৰ ভগৱানে বাহিৰে কি কৰিব ঈশ্বৰৰ জীৱ গতিকে তোৰ আত্মাই সদগতি পাওক অসমৰ ৰাইজে তোক অনাদি অনন্ত কাললৈ পাহৰিব নোৱাৰে ভাই তোৰ কথা লিখি শেষেই কৰিব নোৱাৰিছোঁ দেখোন ভাই আৰু এটা কথা মনলৈ আহিছে তোৰ গানৰ একোটা কলিয়ে মনত বৰ আঘাত দিয়ে যেন বন্ধু পাহৰি নাযাবি দেই সঁচাই তোক কেতিয়াও পাহৰি নাযায় ভাই বৰ্তমান প্ৰজন্মই কি ভাবে নাজানো অসমীয়া মাধ্যমত আমাৰ ল'ৰা নপঢ়াওঁ কথাটো ভাবিলে জাতিটোৰ কাৰণে কিমান ভাবিবলগীয়া কথা গতিকে তোৰ প্ৰতিটো গানেই ৰাজীৱ খৰিয়া বুলি চিনাকি দি গ'লি সেয়াই গাইছিলোঁ নৈয়ে হলালেও শুনি সাগৰলৈ বব মোক এৰিলেও তোমাৰ স্মৃতি থাকি যাব সঁচাই তোৰ স্মৃতি অসমৰ এটা উজ্জ্বল নক্ষত্ৰ হৈ এইখন দেশতে জনম ল'লোঁ এইখন দেশৰ বাবে মই কৰিবও পাৰোঁ এই নেতাই অসমৰ ইমূৰৰ পৰা ইমূৰৰ ৰাজ্যক কন্দুৱাই অজান দেশলৈ গুচি গ'ল গতিকে তোৰ ৰাজহুৱা আদ্য স্বাৰ্থলৈ আমি সকলোৱে আহি একাজলি মৰম আৰু আশীৰ্বাদ থাকিল উপাসনা তোৰ সন্মানী জাতিৰ মাটিয়ে হৈ গান গোৱা ভাইও সদায় ধন্যবাদ